মাছখোৱালৈকে যোৱা নতুন ব্ৰিজখনত এনেকুৱা ধুনীয়া ভিউ নহয় ব্ৰহ্মপুত্ৰৰ আপোনালোকে দেখিবলৈ পাইছে। এয়া নতুনকৈ বনাই আছে দলংখন আৰু এয়া এইখিনি বহিবও পাৰি। মানে মই ৰখি মানে নৰখি নোৱাৰিলোঁ, মানে ইমান ধুনীয়া ভিউ। প্লাছ আজি ৱেডাৰটো ইমান ধুনীয়া, অলপ অলপ ঠাণ্ডা লাগিছে আৰু বৰষুণো দিছে। চ' মানে এক্সপ্লেইন কৰিব পৰা নাই বাৰু। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল আৰু মোৰো খবৰ বিৰাটেই ভাল। চ' মই আজি আপোনালোকক লৈ যাম এটা ধুনীয়া জেগাত, মানে ময়ো খাবলৈ যাম আজি। ট্ৰাই কৰিম তাতে গৈ পেলাই পৰ্ক ট্ৰাই কৰিম আৰু আপোনালোককো দেখাম। গতিকে আপোনালোকে মোৰ লগত থাকিব আৰু ভিডিঅ'টো শেষলৈকে চাব। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ হৈ গ'ল, কিন্তু আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰত মৰম দিছে, তাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ। আৰু আগলৈ মৰম দি থাকিব আৰু তেতিয়া ভাল লাগিব। চ' চাই থাকিব। এণ্ড লুক এট দিছ ভিউ গাইজ, দ্য মাইটি ব্ৰহ্মপুত্ৰ এণ্ড দ্য বিউটিফুল ব্ৰিজ হিয়াৰ, এণ্ড অলছ' লুক এট দ্য ৱেডাৰ। গাইজ আমি প্ৰিভিলেজ ফিল কৰোঁ ন, গুৱাহাটীত থাকি পেলাই আমাৰ ওচৰতে ইমান ধুনীয়া ডাঙৰ মাইটিয়েষ্ট দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ আছে, লগতে আমাৰ ওচৰতে একদম গাতে লাগি আছে কামাখ্যা মন্দিৰ। চ' কিমান কি মানে ধৰক বাহিৰৰ মানুহবোৰৰ কাৰণে আমাৰ কামাখ্যা মন্দিৰটো কিমান ডাঙৰ আৰু আমাৰ কাৰণেও মা কামাখ্যা দেৱীৰ মানে মন্দিৰটো বহুত ডাঙৰ। চ' আমি সদায় পাৰিলে মাহত এবাৰ হ'লেও ভিজিট কৰিব পাৰোঁ, লগতে ব্ৰহ্মপুত্ৰৰ ভিউ চাব পাৰোঁ। চ' উই আৰ ৰিয়েলি লাকি। আৰু আপোনালোকে কোনে কোনে নতুন ব্ৰিজখনত উঠিলে, আই থিংক সকলোৱে উঠিলে আৰু যোনে যোনে উঠা নাই আহিব, চাবলৈ হ'লেও আহিব আৰু, বিৰাট ভাল লাগে। ইয়াতে অলপ টাইম স্পেণ্ড কৰিলে যিটো এটা বতাহ পাব ন, দেহ মন পূৰা সাত পৰি যায়। আৰু অলপ গৈ থাকোঁ এতিয়া আৰু ভিডিঅ'টো চাই ৰাই চাওক। ইমান মানে এদিন ৰাতি বৰষুণ দিওঁতে ইমান পানী বাঢ়ি গ'ল, বাপৰে বাপ। আৰুতো টাইম আছে, ইমান বেয়াকৈ বাঢ়িছে। আৰু সেয়া এখন নতুনকৈ বনোৱা ব্ৰিজখন উত্তৰ গুৱাহাটীৰ পৰা এখন হৈছে, আৰু সেইখন হ'লে যে কিমান ধুনীয়া লাগিব। চ' মই য'ত আহিছোঁ তাতে মানে আউটলেট তিনিখন মানে আছে। আৰু ব'লক আপোনালোকক দেখাম, পৰ্ক মানে পৰ্কে ট্ৰাই কৰিম বেচিকেলি। চ' দেখাই দিম লোকেশ্যনটো হ'ল সেয়া গুৱাহাটী ক্লাব। গুৱাহাটী ক্লাবৰ পৰা যোনটো ৰাউণ্ডটো আছে ন, সেই ৰাউণ্ডটোৰ পৰা আপোনালোকে লেফ্ট ছাইডে আহিলে এনেকৈ এই ৰাস্তাটোৱেদি আহিলে এনেকৈ পাই যাব। এয়া এখন চাইনবোৰ্ড এখন আছে কৃষকৰ বজাৰ বুলি, তো ইয়াতে আছে। আৰু এয়া মেনুখন ভেজ থালী, ইয়াতে 60, বাকী এইবোৰ আপোনালোকে চাই ল'ব পাৰে কি কি আছে, খুবেই কম আৰু ৰিজনেবল দাম, আপোনালোকে ট্ৰাই কৰিব পাৰে। আৰু এয়া আমাৰ ভেজ থালী আহিয়ে গ'ল অলৰেডি, আহিলে আপোনালোকে দেখাই পালে। আৰু মই এতিয়া অৰ্ডাৰ দিছোঁ পৰ্ক কাৰী, পৰ্ক ড্ৰাই ফ্ৰাই আৰু চিকেন কাৰী। এটা ইমান কম কম দাম, 80 ৰুপিজ পৰ্ক কাৰী, 80 ৰুপিজ, তাৰপিছত পৰ্ক ড্ৰাই ফ্ৰাইটো 80 ৰুপিজ, এণ্ড চিকেন কাৰীটো 80 ৰুপিজ। আল্টিমেটলি আপোনালোকে 100ৰ তলতে খাবলৈ পাৰিব। আহিব পাৰে, ট্ৰাই কৰিব পাৰে, মই আজি ফাৰ্ষ্ট ট্ৰাই কৰিম আৰু আপোনালোকক ক'মে মই কেনেকুৱা লাগে। এইটো ভেজ থালি, এইটো পৰ্ক কাৰী, এণ্ড দিছ ইজ পৰ্ক ড্ৰাই ফ্ৰাই, এইটো চিকেন কাৰী। আৰু এতিয়া মই ট্ৰাই কৰিম আৰু আপোনালোকক জনাম। ফিজিকেলত লাউড উপায় নাই, আপোনালোকে বেয়াৰ কৰি ল'ব। চ' ব'লক ট্ৰাই কৰোঁ ফাৰ্ষ্ট ভেজ থালিটো। ভেজ থালিখনো চবে চেম, মানে 60 ৰুপিজ হিচাপে বহুতখিনি আছে। এয়া ভাজি, দালি, চব্জি, এইটো একদম বেঙেনাৰ চপ, আলু পিটিকা, এইটো চাটনি, আৰু এইটো চালাড, নেমু। দেৰি নকৰোঁ, ষ্টাৰ্ট কৰোঁ।
পেষ্ট এখন ট্রাই করো। ভালো হয়েছে, সিম্পল। এই উপরে পানিটো পড়ি পড়ি যাব। খাবলৈ হ'লে হয় আৰু চমানি খাব পাৰে, মানে অকল পৰ্ক নোলোৱাকৈও খাই ল'ব পাৰে আৰু ভালে হয়। চ' এতিয়া পৰ্কটো ট্ৰাই কৰিম আপোনালোকে। আৰু যোনটো পিঁয়াজৰ মিঠাচটো আহি গৈছে আৰু লগতে জলকীয়া খোৱাও। কালাৰটো চাওক, খুব ধুনীয়া কালাৰ আৰু গ্ৰেভিটো মজা একদম আলু চালু। ফার্স্ট অফ অল এটা খাই দিও পিসটো। ভাল মানে গাড়ীটো ভালেই হৈছে, অলপ অলপমান আৰু মানে হ'ব পাৰিলে হয় আৰু, মানে অকণমান উতলিব লাগিছিলে, বাকী ঠিক ঠাক আৰু ভালে। বাট পৰ্কৰ প্ৰচেছটো চেঞ্জটো ভাল, মানে ইমান ধুনীয়া জুচি প্লাছ মিট পৰ্চনটো আছে অকণমান। চিকেনৰ গ্ৰেভিটো দেখিবলৈ বিৰাট ধুনীয়া, আলু আছে, মজা, বিগ বিগ আলু, বিগ বিগ চিকেন। মোৰ গ্ৰেভি
সো গাইজ খানা চানা খাই ললো কিন্তু যি ডাঙৰ বৰষুণ দিলে মোৰ মুখৰ অৱস্থা নাই তিতি বুৰি মানে কিবাকৈ আহিলোঁ মানে হেৰুলৈকে অকণমান ইয়াতে ৰৈছোঁ এতিয়া যাম আৰু অলপমান উবেৰ এখন বুক কৰিছোঁ যাম আৰু বতৰটোৱে চব বেয়া কৰি দিলে বতৰ চাওক কি ডাৱৰীয়া কিবাকৈ ৰৈছোঁ অকণমান ইয়াতে বাপৰে পৰা আন্ধাৰকৈ আহিছে ভিডিওটো চাই ভাল পালে যদি লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰি দিব চেনেলটো বেছি দেখাব নোৱাৰিলোঁ বহুত ডাঙৰকৈ বৰষুণ দিলে চ' এতিয়া যাম গাড়ীখন আহিলে বাই বাই।